Hello friends, welcome to my YouTube channel and Facebook page Think Forward. Aru nijukti logo joito anta guruttopurna khobor aji apnalok dibol loisu hetu hoise Jorhat jilat obosthito ekhon khube bhal bidyaloy aru he bidyaloy khonot keteman post olaise aru tar karone apnalokor jogyota ki ki lagibo aru kun kita bikhoyor upor apnalokor diggi thakibo laibo taku dise চাই লওঁ আহক কি দিছে। দীপাংকৰ বিদ্যাপীঠ আমি প্ৰায় সকলোৱে চিনি পাই যোৰহাট জিলাৰ। যোৰহাটৰ বাবে উদ্ভিদবিদ্যা ইয়াত দিছে দীপাংকৰ বিদ্যাপীঠ যোৰহাটৰ বাবে উদ্ভিদবিদ্যা প্ৰাণীবিদ্যা জীৱবিজ্ঞান বিষয়ত স্নাতকোত্তৰ ডিগ্ৰীধাৰী শিক্ষক শিক্ষয়িত্ৰী আৱশ্যক। স্নাতক পৰ্যায়ত উক্ত যিকোনো এটা বিষয়ত মেজৰ থকা হ'ব লাগিব। বি এড ডিগ্ৰীধাৰী আৰু অভিজ্ঞতা পুষ্ট প্ৰাৰ্থীৰ অগ্ৰাধিকাৰ দিয়া হ'ব। যদি এইকেইটাৰ ওপৰত আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰিছে, এম এছ চি যদি পাছ কৰিছে আৰু মাষ্টাৰ ডিগ্ৰী যদি কৰিছে আৰু আপোনালোকৰ যদি বি এড আছে, ইয়াৰ পৰা আপোনালোকৰ এই ছাবজেক্টকেইটাত বি এছ চি কৰোঁতে মেজৰ হিচাপে থাকিব লাগিব। আৰু ডিগ্ৰী বি এড ডিগ্ৰী ধৰি আৰু অভিজ্ঞতা ব্যক্তিকহে আৰু এক্সপেৰিয়েঞ্চে তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হ'ব। কৈছেই ইচ্ছুক প্ৰাৰ্থী সকলো যাৱতীয় নথিপত্ৰ অহা 21/3/2023 তাৰিখে 11:00 বজাত বিদ্যালয়ত উপস্থিত হ'বলৈ জনোৱা হ'ল। আৰু যিসকলৰ যোগ্যতা আছে বা যাৰ এক্সপেৰিয়েঞ্চ আছে, বি এড আছে, তেওঁলোকে 21 তাৰিখলৈ আহি পিনে বিদ্যালয়ত উপস্থিত হ'ব লাগিব। আৰু তেওঁলোকৰ ইণ্টাৰভিউ হ'ব। আৰু তেওঁলোকে যদি ছিলেক্ট হয় তেওঁলোকে এই বিষয়ত শিক্ষক বা শিক্ষকতা কৰিব পাৰিব। প্ৰথমবাৰ যদি মোৰ চেনেলত ভিজিট কৰিছে তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি নাপাহৰিব। আৰু আশা কৰোঁ আপোনালোকৰ যিখিনি বন্ধু বান্ধৱী আছে তেওঁলোককো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে তেওঁলোকে এটা সৰু সুযোগ লাভ কৰে শিক্ষক শিক্ষকতা বৃত্তিত নিয়োজিত হ'বৰ বাবে। এয়া আছিল আজি গুৰুত্বপূৰ্ণ খবৰটো। ধন্যবাদ। জয় অসম।